Hello everyone, Gitashree Kitchen and Blogৰ অন্য এটা ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছো। আজি কুকাৰতে কম সময়ৰ ভিতৰত ছাগলীৰ মাংস বনাবলৈ লৈছো। এনেদৰে বনালে বহুত কম সময় লাগে আৰু কম সময়তে আমি এই মাংসবিধ ৰেডি কৰিব পাৰোঁ। এয়া মই এটা মিক্সিৰ বাটি লৈ লৈছো আৰু 2 চামুচ মই জিৰা ভিজাই ৰাখিছিলোঁ। সেই 2 চামুচ জিৰা আৰু 2টা জলকীয়া আৰু অলপমান নহৰু আৰু এয়া অলপমান জালুক দি দিছোঁ। জালুক দি পেলাই অলপমান পানী দি পেলাই পেষ্ট কৰি ল'ম আৰু এয়া আধা কেজি ছাগলী মাংসত গোটেই পেষ্টখিনি মই এতিয়া দি দিছোঁ। আৰু এয়া চামুচ কাশ্মীৰী জলকীয়া গুড়া। মছলাটো পেষ্ট নকৰিলে গুড়া মছলাও ব্যৱহাৰ কৰিব পাৰে পেকেটৰ। তেতিয়া অকণমান পানী দি গুলি ল'ব লাগে আৰু এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ। মই যিমানখিনি পানী দিম সেই অনুপাতত নিমখখিনি একেবাৰে দি দিছোঁ। মই অলপ পনীয়াকৈ বনাম সেইবাবে অকণমান নিমখ বেছিকৈ দিছোঁ আৰু তাৰপিছত আধা ঘণ্টা মই এনেদৰে ঢাকি পেলাই থৈ দিম। আৰু ইফালে কুকাৰত মই এয়া আলুখিনি তেল দি পেলাই অলপমান সময় ভাজি ল'লোঁ আৰু এইফালে চাওক এয়া মই তেলত দিবৰ বাবে পাঁচফোৰণ, 2টা শুকান জলকীয়া, অলপমান নহৰু গুচাই লৈছোঁ এনেদৰে গোটে আৰু এয়া পিঁয়াজখিনি এনেদৰে কাটি দিছোঁ। মাংসত পিঁয়াজ অলপমান বেছিকৈ দিলে খাবলৈ ভাল হয়। আৰু এয়া 2টা তেজপাত আৰু এয়া মোৰ আলুখিনিও প্ৰায় হৈ গৈছে। এতিয়া মই আলুখিনি কাঢ়ি ল'ম। এনেদৰে যদি ভাজি লোৱা হয় অলপমান তেতিয়া আলুখিনি কুকাৰত চিটি লগালেও ভাঙি পেলাই নাযায়। আৰু এয়া পাঁচফোৰণ, শুকান জলকীয়া দি পেলাই তাৰপিছত এয়া মই পিঁয়াজখিনিও দি দিলোঁ আৰু নহৰুখিনিও দি দিলোঁ। দি পেলাই এতিয়া স্কিমটো মই মিডিয়াম কৰি দিছোঁ। মিডিয়াম স্কিমত লৰাই গোটেইখিনি ভাজি ল'ম কাৰণ অলৰেডি মোৰ কুকাৰটো গৰম হৈ আছে। যদি হাই স্কিম কৰি দিওঁ ভাজ নাখায়, পুৰি যাব। সেইবাবে অলপমান মিডিয়াম কৰি দিছোঁ। এনেদৰে বনাবলৈ বহুত সহজ। আৰু এয়া চামুচ হালধি দি দিলোঁ। মানে প্ৰয়োজন অনুসৰি হালধি আৰু নিমখটো ব্যৱহাৰ কৰিব লাগে। অতি কম সময়ৰ ভিতৰতে আমি এনেদৰে ছাগলী মাংস বনাব পাৰোঁ। যিসকল অকলে থাকে বা যিসকলে টাইমৰ অভাৱ হয় সেইসকলে এনেদৰে কুকাৰত অতি কম সময়ৰ ভিতৰতে বনাব পাৰে। আৰু এয়া মেৰিনেট কৰা মাংসখিনি মই এতিয়া দি দিম। যেতিয়া পিঁয়াজখিনি বাদামী কালাৰ হয় তেতিয়া দি দিলোঁ। একেবাৰে পুৰি যাবলৈ দিব নালাগে। আৰু ইয়াৰ পিছত মই গেছৰ স্কিমটো হাই কৰি পেলাই মাংসখিনি মাজে মাজে লৰাই পেলাই অলপমান সময় ভাজি ল'ম। যেতিয়ালৈকে মাংসখিনি ভজা নহয় তেতিয়ালৈকে আমি ভাজি থাকিব লাগিব আৰু তেতিয়া পিঁয়াজখিনিও সম্পূৰ্ণকৈ সিজি যাব। সেইবাবে পিঁয়াজখিনি আগতেই পূৰা সম্পূৰ্ণকৈ পুৰি পেলাব নালাগে, তেতিয়া ভাল নহয়। আৰু এয়া এনেদৰে ভাজি থাকোঁতে আমাৰ মাংসৰ পৰা পানী ওলাইছে। আৰু এয়া মই এতিয়া দি দিলোঁ মিট মছলা এচামুচ। এয়া মই পেকেটৰ গুড়া ব্যৱহাৰ কৰিছোঁ যাতে আৰু সোৱাদ লগা হয় খাবলৈ। আৰু এয়া শেষত মই আলুখিনিও দি দিলোঁ আৰু আলুখিনি দি পেলাই আৰু অকণমান সময় ভাজি ল'ম। আৰু এয়া চাওক সম্পূৰ্ণকৈ মোৰ ভজা হৈ গৈছে মাংসখিনি। পানী দিব পৰা অৱস্থা হৈ গৈছে। প্ৰায় আধা কেজিয়ে গৈছে মাংস। আৰু এতিয়া মই এয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ। যিমান জোল কৰিম বুলি ভাবে তিমানখিনি পানী দিব লাগে। যদি অকণমান কমভাৱে কৰিম বুলি ভাবে তেতিয়া কমাই দিব লাগে। যদি অকণমান বেছি কৰিম বুলি ভাবে তেতিয়া অকণমান বেছি দিব লাগে। কিন্তু বহুত বেছি হ'লেও পনীয়া হৈ যায়। সেইটো নিজৰ ইচ্ছা অনুসৰি সেইটো দি ল'ব লাগে। আৰু দি পেলাই এতিয়া মই কুকাৰৰ চিটিটো লগাই দিম আৰু চিটি সম্পূৰ্ণকৈ মই আহিবলৈ দিম। বহুত কম সময়তে আমি এই ছাগলী মাংস বনাই ৰেডি কৰি খাব পাৰোঁ। আপোনালোকে বাৰু কুকাৰত বনায়নে? যদি নবনায় তেতিয়া বনাই চাবচোন, বহুত কম সময় লাগে। আৰু এয়া মোৰ চিটি আহিলে। কিছুমান কুকাৰত 3টামান চিটি হ'লে হয়, কিন্তু মোৰ কুকাৰটোত মই 5টা চিটি দিছোঁ। অকণমান বেছিকৈ লাগে, সেই অনুপাতে দিব কাৰণ ছাগলী মাংস সিজোঁতে অকণ সময় লাগে। আৰু মই এয়া কুকাৰৰ খপখন খুলি যোৱাৰ পিছত আকৌ গেছটো জ্বলাই উঠাই দিছোঁ। এতিয়া মই এয়া অকণমান গৰম মছলা ব্যৱহাৰ কৰিলোঁ, সৰু চামুচৰ এচামুচমান।
আচল মাংসৰ পাক গৰম মছলা দিয়াৰ পিছতহে আহে, তেতিয়া আৰু বেছি ধুনীয়া হয়। আৰু ইয়াত যদি জিৰা গুড়া পিচি ল'ব নিবিচাৰে তেতিয়া পেকেটৰ গুড়া লৈ পেলাই অকণমান গুলি লৈ তেনেকৈ মাংসখিনি মেৰিনেট কৰি ল'ব পাৰে। আৰু মই এইটো হিচাপতে ৰাখি দিম, ইয়াতকৈ আৰু ডাঠ নকৰোঁ, ঠাণ্ডা হ'লে আৰু অলপমান ডাঠ হ'ব। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। থেংক ফৰ ৱাচিং মাই ভিডিঅ'।